ত' নমস্কাৰ প্ৰিয় দৰ্শকসকল মই আপোনালোক সকলোকে সৰগেমী চেনেলটোলৈ স্বাগত জনাইছোঁ আৰু লগতে মই আপোনালোকক আজি ছাগলীৰ যিখন ব্যৱসায় ফৰ্ম আছে সেই ব্যৱসায় ফৰ্মখন মই আপোনালোকক কেনেকৈ লিখিব লাগে সেই বিষয়ে মই আপোনালোকক ধুনীয়াকৈ বুজাই দিম বুজাই দিয়াৰ পাছত আপোনালোকে নিজে সুন্দৰকৈ লিখিব পাৰিব আৰু নতুবা আপোনালোকে মোৰ যিটো মই যেনেকুৱা ধৰণৰ লিখিছোঁ তেনেকুৱা ধৰণৰ আপোনালোকে লিখিব পাৰে ত' গোট মই আপোনালোকক বুজাই দিছোঁ চাওক এই প্ৰথম প্ৰথমটোতে আছে প্ৰথমটো চাওক আপোনালোকৰ এছ এইচ জি যিটো মেম্বাৰ প্ৰথম ঘৰটোত মানে এছ এইচ জি মেম্বাৰৰ যোনে ধৰি লওক এই এপ্লিকেশ্যনখন কৰিব মানে যোনে এপ্লাই কৰিব তেওঁৰ নামটো ইয়াতে প্ৰথমতে হ'ব আৰু দ্বিতীয় হৈছে যিটো এছ এছ জি যিটো এম আই এছ ক'ট আছে সেই ক'ট নম্বৰটো ইয়াতে হ'ব আৰু তৃতীয়তে আপোনালোকে ইয়াতে যিটো যদি আপোনালোকৰ ধৰি লওক কাৰেণ্ট ইকনমিক এক্টিভিটি যদি আপোনালোকৰ কিবা যদি এক্টিভিটি আছে মানে কি ধৰি লওক কিবা যদি আগৰ পৰাই যদি আপোনালোকে কিবা কাম কৰি আছে কাম কৰি থাকিলে আপোনালোকে ইয়াতে যিটো কাম কৰি আছে সেই কামটো ইয়াতে নামটো লিখি দিব আৰু যদি আপোনালোকে একো কাম কৰা নাই ধৰি লওক একো ধৰি লওক তেনেকুৱা এক্সট্ৰা যদি কাম নাই আপোনালোকৰ তেনেহ'লে হাউচ ৱাইফ বুলি আপোনালোকে দি দিব আৰু তলত যিটো আছে কাৰেণ্ট ইনকাম পাৰ এনুৱেল মানে কি ধৰি লওক ইয়াতে বছৰি যদি আপোনালোকৰ যদি ইয়াতে কিবা কাম মানে দিয়ে কাম যদি লিখে ধৰি লওক কিবা এটা যদি কাম লিখে বা গাহৰি পালন ছাগলী পালন তেনেকুৱা ধৰণৰ যদি আগৰ পৰা আপোনালোকে ব্যৱসায় কৰি থাকে বুলি ইয়াতে লেখে লেখাৰ লগে লগে তলত ইনকামটো দিব লাগিব যিটো আপোনালোকৰ বছৰেকীয়া ইনকাম কিমান হয় ধৰি লওক লাভটো কিমান হয় সেইটো আপোনালোকে ইয়াতে লিখি দিব আৰু যদিহে আপোনালোকে নতুন তেতিয়াহ'লে ইয়াত মানে হাউচৱাইফ বুলি লিখি তলত জিৰ' বুলি লিখি দিব চ' তাৰপাছত আহিছোঁ তাৰপাছত আপোনালোকক দেখুৱাই দিছোঁ চাওক নেম অফ দ্য বিজনেছ হুইচ ইজ বিং প্লেণ্ড টু ষ্টাৰ্ট এক্সপেণ্ড মানে ধৰি লওক আপোনালোকে কোনটো ব্যৱসায় এতিয়া কৰিব বিচাৰে ধৰি লওক আপোনালোকে কোনটো ব্যৱসায় কৰিব বিচাৰে সেই ব্যৱসায়টোৰ বিষয়ে আপোনালোকে ইয়াত সুন্দৰকৈ লিখি দিব মই ইয়াতে এইখন ফৰ্মখন ছাগলীৰ বিষয়ত লিখিছোঁ যিহেতু ছাগলীৰ বিষয়ে লিখিছোঁ গড বুলিকে লিখি দিছোঁ আৰু আপোনালোকে কেপিটেল লেটাৰ লিখি দিব তেতিয়াহ'লে স্পষ্ট হৈ থাকিব কথাবোৰ তাৰপিছত মই আপোনালোকক দেখুৱাই দিছোঁ চাওক ইয়াতে মই সুন্দৰকৈ লিখি থৈ দিয়া আছে তো আপোনালোকক দেখুৱাই জাষ্ট বুজাই দিম আপোনালোকে সেইমতেদি লিখি যাব তাৰপিছত ইয়াতে এইটো টাইপছ অফ বিজনেছ প্ৰডাকশ্যন চাৰ্ভিচ ট্ৰেডিং আপোনালোকৰ ভাগত যোনটো হয় সেইটো ভাগত আপোনালোকে ধুনীয়াকৈ লিখি দিব তাত বেচলৈকে আপোনালোকে কৰিব বিচাৰে ধৰি লওক সেইটো আপোনালোকে ইয়াতে ধুনীয়াকৈ দিব পাৰে সংখ্যাটো তাৰপাছত মই আপোনালোকক দেখুৱাইছোঁ চাওক ইয়াত যিটো ইনভেষ্টমেণ্ট যিটো প্লান আছে যিটো আপোনালোকে ইনভেষ্ট কৰিব চ' সেইটোৰ বিষয়ে আপোনালোকৰ ইয়াতে আছে গোটেইখিনি চ' আপোনালোকক মই বুজাই দিছোঁ চাওক ইয়াত যিটো লিখা আছে ধৰি লওক নেম অফ দ্য ৰ মেটেৰিয়েলছ ধৰি লওক ৰ মেটেৰিয়েলছ আপোনালোকৰ কি কি লাগিব ধৰি লওক আপোনালোকে যিটো ছাগলী পুহিব ছাগলী পুহিলে প্ৰথম পোহাৰ লগে লগে আপোনালোকক কি লাগিব ছাগলী পুহিলে ইয়াত প্ৰথমতে লাগিব আপোনালোকৰ গট কিট মানে কি ছাগলী পোৱালি লাগিব তাৰপিছত আপোনালোক লাগিব ফিট মানে কি ধৰি লওক ছাগলীটো খুৱাবলৈ কিবা নিশ্চয় লাগিব দানা চানা লাগিব তো সেয়া তাৰপিছত লিখিব লাগিব মেডিচিন তাৰপিছত লাগিব হোম মেড ফিট ধৰি লওক ঘৰুৱাভাৱে আপোনালোকে যদি কিবা যদি বনাব বিচাৰে সেয়া তাৰপিছত লাগে মেডিকেল মেডিকেল ছাপৰ্ট মেডিকেল ছাপৰ্ট এইবোৰ লাগিব তো প্ৰথমতে মই গৈছোঁগৈ এইকেইটা বস্তু লাগিবই তেতিয়াহে আপোনালোকৰ যিটো ছাগলীৰ ফাৰ্ম বনাবলৈ গৈ আছে সেইটো সম্ভৱ হ'ব যদি সেইখিনি নাল নলয় এইখিনি যদি আপোনালোকে বাছনি কৰি নলয় বা ইয়াত যদি আপোনালোকে মেনচন নকৰে তেতিয়াহ'লে আপোনালোকে সেইটো কেনেকৈ ধৰণৰ কৰিব তাত এটা প্ৰশ্ন হৈয়ে পূৰ্ব সেইকাৰণে আপোনালোকৰ এইখিনি প্ৰয়োজন আছে তো এইখিনি আপোনালোকে সুন্দৰকৈ লিখি ল'ব তো ইয়াত প্ৰথমতে আছে যে গড কিট মানে কি যিটো ধৰি লওক ছাগলীৰ যিটো পোৱালি ছাগলী পোৱালিটো মই ইউনিট প্ৰাইচ ইউনিট প্ৰাইচ আৰু ইউনিট ৰিকুৱাৰ্ড এই দুটা বস্তু আপোনালোকে বুজি লওক ইউনিট প্ৰাইচটো হৈছে মানে কি ধৰি লওক আপোনালোকে যিটো বস্তু ল'ব মানে ছাগলী পোৱালিটো যে কিনিব যাব সেই ছাগলী পোৱালিটোৰ দাম কিমান হ'ব মানে যিখিনি বস্তু ধৰি লওক আপোনালোকে কিনিব লাগিব সেইখিনিৰ দাম কিমান হ'ব এইটো আৰু ইউনিট ৰিকুৱাৰ্ডটো মানে হৈছে কিমান কিনিব ইয়াত হৈছে বস্তুৰ দামটো আৰু ইয়াত কিমান কিনিব সেইখিনি আৰু ইয়াত ট'টেল কষ্টটো হৈছে মানে এই বস্তুখিনি ধৰি লওক ট'টেল দামটো কিমান হ'ব তো মই আপোনালোকক বুজাই দিছোঁ চাওক ধৰি লওক আপোনালোকে ছাগলী পোৱালি এটা কিনিলে কিনাৰ পিছত আপোনালোকে দুই হাজাৰ টকা দিলে ছাগলী পোৱালি এটা পোৱালিৰ দাম দুহেজাৰ টকা ত' চাৰিটা পোৱালি আপোনালোকক ধৰি লওক যদি লাগে কাৰোবাক দুটা কাৰোবাক তিনিটা কাৰোবাক পাঁচটা এনেকুৱা যাক যিমান লাগে ধৰি লওক দুই হাজাৰ টকা দি পেলাই আপোনালোকে এটা ছাগলী পোৱালিৰ দাম কিনিলে তাৰপিছত চাৰিটা পোৱালিৰ চাৰিটা পোৱালিত হ'ল আপোনাৰ আঠ হাজাৰ টকা টুটেল কৰি দিয়াৰ পিছত আঠ হাজাৰ টকা তাৰপিছত ঠিক তেনেকৈ ধৰি লওক ফিট ধৰি লওক যিটো যিটো আপোনালোকে ধৰি লওক দানা দানাটো কিনিলে ধৰি লওক পঞ্চাছ টকাকৈ কিনিলে পাৰ কেজি ধৰি লওক পঞ্চাছ টকাকৈ পাৰ কেজি কিনিলে তো এক বছৰত মানে এশ বিছ এশ এশ বিছ এশ বিছ কেজি ধৰি লওক লাগিলে এক বছৰত ধৰি লওক এশ বিছ কেজি আপোনাক লাগিলে বছৰকৰ হিচাপত ত' পঞ্চাছ আৰু এশ বিছটো পূৰণ কৰি দিলে যিমান হয় সিমান মানে ছয় হাজাৰ টকা তো ছয় হাজাৰ টকা মই ইয়াতে ট'টেলটো লিখি দিছোঁ ঠিক তেনেকৈ ধৰক মেডিচিন মেডিচিন ধৰি লওক এটা মেডিচিনৰ দাম দুশ টকা ধৰি লওক আপোনাক কেইটা মেডিচিন লাগিলে বছৰকৰ ধৰি লওক চাৰিটা মেডিচিন মেডিচিন লাগিলে বাট কোনোবাই তিনিটাও ল'ব আৰু কোনোবাই পাঁচটাও ল'ব পাৰে ত' মই লৈছোঁ চাৰিটা তো বছৰকৰ ধৰি লওক চাৰিটা মেডিচিন দৰকাৰ হ'ল চাৰিটা মেডিচিন দৰকাৰ হোৱাৰ কাৰণে মই দুশ আৰু চাৰ দুশক চাৰিৰে পূৰণ কৰি পেলাই যিমান হয় সিমান ধৰি লওক আঠশ হয় আঠশ তাৰপাছত আহি গৈছোঁ হোম মেড মেড হোম মেড ফিট মানে ধৰি লওক ঘৰুৱাভাৱে যদি আপোনালোকে কিবা কিবি ধৰি লওক কিবা কিবি দানা চানা যদি বনাব বিচাৰে ধৰি লওক পাত পচলাই ধৰি লওক কাৰোবাক কাৰোবাক হতুৱাই যদি আপোনালোকে লৈ গায় ধৰি লওক বিছ টকাকৈ ডেইলি খৰচটো ধৰি লওক হোম মেড মানে যিখিনি ঘৰত সজা যিখিনি দানা হ'ব সেইখিনিক বিছ টকাকৈ ধৰিলোঁ প্ৰতিদিনে ধৰি লওক এশ দিন এশ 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 কেজি লাগিলে ধৰি লওক বিছ টকাকৈ যিখিনি দানা বনাব আপোনালোকে বিছ টকা দামত যিখিনি দানা বনাব সেইখিনি ধৰি লওক এশ কেজি লাগিব এক বছৰত এশ কেজি লাগিলে তো আপোনাৰ খৰচ হ'ব কিমান দুই হাজাৰ টকা ত' বিছটোক এশৰে পূৰণ কৰি দিলে দুই হাজাৰ টকা ওলাব তাৰপিছত আহিলে মেডিকেল ছাপৰ্ট মানে ধৰি লওক ইয়াত মেডিকেল চাপৰ্ট কি ধৰণৰ ধৰি লওক ছাগলীটো ভালে আছেনে নে নাই ধৰি লওক যদি বেমাৰো হয় মাজতে ধৰি লওক বেজি চেজি দৰকাৰৰ কাৰণে কিবা কাৰণে চোৱা চিতা কৰিবৰ কাৰণে ডক্টৰ এজন আহিব তো ডক্টৰ চক্টৰ আনিব লাগিব তো ঠিক তেনেকুৱা ধৰণৰ তেনেকুৱা খৰচত তাৰমানে দুশ টকা দুশ টকাকৈ ধৰিছোঁ চাৰিবাৰ আনিব লাগিব বছৰকত বুলিকৈ ধৰি লৈছোঁ ধৰি লওক আৰু চুকে পোৱালিটো ভাল থাকিব পৰা গ্ৰ'থটো ভাল হ'বৰ কাৰণে মেডিচিনো কেতিয়াবা মাৰিব লগা হ'ব চ' তেনেকুৱা ক্ষেত্ৰত মানে দুশ টকাকৈ ধৰিছোঁ চাৰিবাৰ আনিব লাগিব চাৰিবাৰ যতন ল'ব লাগিব কাৰণে ইয়াত লিখি দিছোঁ দুশ টকাকৈ চাৰিবাৰ চ' সেইটো কাৰণে ইয়াত লিখিছোঁ আঠশ টকা এই চাৰি আৰু দুশ পূৰণ কৰি দিলে আঠশ টকা পোৱা যায় তাৰপিছত টুটেল ইনভেষ্টমেণ্ট ত' টুটেল ইনভেষ্টমেণ্ট কিমান হ'ল টুটেল কছ হৈছে এইখিনি গোটেইখিনি প্লাছ কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে লিখিব লাগিব টুটেল ইনভেষ্টমেণ্ট ত' টুটেল ইনভেষ্টমেণ্ট যিখিনি ধৰি লওক আপোনালোকে হেৰি কৰিলে ইনভেষ্ট কৰিলে ইনভেষ্ট কৰাৰ পিছত তাৰপিছত তলত লিখিব তলত ফাণ্ড ডিটেইলছ ফাণ্ড ডিটেইলছটো আছে ধৰি লওক আপোনালোকক চৰকাৰে কি আঁচনিৰ মতেদি আপোনালোকক কিমান টকা দিব চৰকাৰে আঁচনিৰ মতেদি আপোনালোকক দহ হাজাৰ টকা দিব ত' ইয়াত দহ হাজাৰ টকাটো সুন্দৰকৈ আপোনালোকে লিখিব লাগিব তাৰপিছত এই যিখিনি সোতৰ হাজাৰ টকা যে আপোনালোকে ইনভেষ্ট কৰিছিলে তাৰে ভিতৰত ধৰি লওক দহ হাজাৰ টকা ধৰি লওক চৰকাৰে দিব আৰু বাকীখিনি কিমান থাকিলে বাকীখিনি মাইনাছ কৰি ওলালে ওলাই যাব তো সোতৰ হাজাৰৰ পৰা ধৰি লওক সোতৰ হাজাৰ ছয়শৰ পৰা ধৰি লওক দহ হাজাৰ টকা মাইনাছ কৰি দিলে সাত হাজাৰ ছয়শ টকা এই সাত হাজাৰ ছয়শ টকাটো আপোনাৰ নিজৰ ফালৰ পৰা নিজৰ পকেটৰ ফালৰ পৰা দিব লগা হ'ল তাৰপাছত ইয়াত টুটেলটো ট'টেলটো ইয়াত যিটো ট'টেল লিখি দিছে সেই ট'টেলটোৱে ছেইম ট'টেলটো ইয়াত লিখি দিব তাৰপিছত দ্বিতীয়টো দেখুৱাইছোঁ আপোনালোকক মাৰ্কেটিং এণ্ড আপুনি যিখিনি ধৰি লওক ব্যৱসায় কৰিছে সেই ব্যৱসায়টো ধৰি লওক কেনেকৈ ধৰণৰ উৎপাদন কৰিব মানে কেনেকুৱা ধৰণৰ উৎপাদন কৰিব বিচাৰিছে ধৰি লওক মই এতিয়া ছাগলী যিটো ব্যৱসায় কৰিছোঁ ছাগলীটো ধৰি লওক মাংসৰ কাৰণে মই উৎপাদন কৰিব বিচাৰিছোঁ নে পোৱালি যোগাৰ কাৰণে উৎপাদন কৰিব বিচাৰিছোঁ নে গাখীৰৰ কাৰণে ধৰি লওক উৎপাদন কৰিব বিচাৰিছোঁ তো এইটোৰ বিষয়ে ইয়াতে ডিটেইলছটো দিব দিছে ত' ইয়াত প্ৰডাক্ট প্ৰডাক্টটো ধৰি লওক নামটো লিখি দিব আপুনি এতিয়া ধৰি লওক মই ছাগলীৰ যিহেতু মাংসৰ কাৰণেও যদিও মাংসৰ কাৰণে যিহেতু মই উৎপাদন কৰিম বুলি ভাবিছোঁ তেতিয়াহ'লে গট মিট বুলি লিখি দিছোঁ ত' মই বছৰকৰ আয় হিচাপত বছৰকৰ ধৰি লওক কিমানখিনি ধৰি লওক সেই ছাগলীখিনি ধৰি লওক মই পাৰ কেজি হিচাপত মানে বঢ়াম বুলি ভাবিছোঁ সেইটো ইয়াত লিখিব লাগিব ধৰি লওক মই ভাবিছোঁ বছৰকত চল্লিছ কেজি মোৰ হ'ব মোৰ আইডিয়া মতে চল্লিছ কেজি হ'ব বছৰকত চল্লিছ কেজি হ'লে পাৰ কেজিত ধৰি লওক এভাৰেষ্ট যিটো প্ৰাইচ সেই এভাৰেষ্ট প্ৰাইচটো কিমান হ'ব ধৰি লওক ধৰি লওক গাঁৱত ধৰি লওক আপোনালোকৰ গাঁৱত ধৰি লওক কিমানখিনি ধৰি লওক পৰিমাণৰ প্ৰাইচটো চলি আছে সেইটো কথা কৈছে ধৰি লওক পাৰ কেজিত মই ধৰি লওঁ সাতশ পঞ্চাছ তো চল্লিছ কেজি যদি বছৰকত উৎপাদন কৰোঁ তেতিয়াহ'লে চল্লিছ কেজিটো ধৰি লওক সাতশ পঞ্চাছৰ লগত যেতিয়া পূৰণ কৰি দিম পূৰণ কৰি দিয়াৰ লগে লগে টুটেলটো ওলাই যাব টুটেলটো ইয়াতে আপোনালোকে লিখি দিব লিখি দিয়াৰ পিছত ইয়াতে টুটেলটো মই এইখিনি টুটেল কৰি ইয়াত পাই গৈছোঁ তাৰপিছত মই ভাবিছোঁ কি ছাগলীৰ লগ মাংসৰ লগতে মাংসৰ লগতে ধৰি লওক দুটাকৈ পোৱালিও ধৰি লওক বছৰেকত মই পোৱালিও ধৰি হোৱাকৈ মানে পোৱালি জন্ম দিয়াকৈ ধৰি লওক কৰিম এই উৎপাদনটো কৰিম ত' ঠিক তেনেকৈ ধৰণৰ মই ইয়াতে লিখি থৈ দিয়া আছে যে গঠ কিট বুলি গধ কীট বুলি লিখা আছে চ' ইয়াত মানে দুটাকৈ পোৱালি জন্ম দিয়াৰ ব্যৱস্থাটো মই কৰিম চ' সেই ইয়াত সেনেকৈ ধৰি লওক দুটাকৈ যদি পোৱালি জন্মে ধৰি লওক বছৰকৈ যদি দুটাকৈ পোৱালি জন্মে দুটাকৈ পোৱালি জন্মিলে তো এটা পোৱালিৰ দাম হ'ব দুই হাজাৰ টকা এটা পোৱালিৰ দাম যদি দুহেজাৰ টকা হয় দুই হাজাৰ হ'লে মানে দুটা পোৱালিত চাৰি হাজাৰ টকা হ'ব ত' ইয়াত ট'টেলটো চাৰি হাজাৰ টকা লিখি দিছোঁ তাৰপিছত মই লিখি দিছোঁ কি এই চাৰি হাজাৰ ত্ৰিছ হাজাৰ আৰু য'ত চাৰি হাজাৰ মিলি পেলাই চৌত্ৰিছ হাজাৰ টকা হৈছে তাৰমানে এইখিনি মোৰ ট'টেল তাৰমানে এইখিনি উৎপাদন হ'ব মানে ইমানখিনি ধৰি লওক ইমানখিনি পোৱা যাব তাৰমানে এইখিনি হৈছে ব্যৱসায় প্লান ত' গতিকে যদি আপোনালোকে আৰু তলৰখিনি আৰু এক্সপেন এডিশ্যনেল পাৰ ইনকাম পাৰ ইয়াৰ তাৰমানে আপুনি কিমানখিনি ধৰি লওক ব্যৱসায় ব্যৱসায়ৰ পৰা কিমানখিনি টকা আপুনি পাব বিচাৰে বা ধৰি লওক কিমানখিনি ধৰি লওক আপুনি আশা কৰিছে সেই সেইখিনি ইয়াতে ধুনীয়াকৈ লিখিব লাগিব তাৰপিছত ছাবমিটেড বা ইয়াতে লিখিব লাগিব আপোনালোকে চিগনেচাৰ অফ এছ এছ জি মেম্বাৰ মানে মেম্বাৰৰ যিটো মেম্বাৰ থাকিব যোনে এপ্লিকেণ্ট কৰিব এইখন তাৰ নামটো ইয়াতে হ'ব তাৰপিছত এইখিনি আপোনালোকে একো লিখিব নালাগে এইখিনি ধৰি লওক বেলেগৰ কাম এইখিনি বেলেগে লিখিব তো এনেকুৱাই এইখিনিয়ে যদি আপোনালোকে বুজি নাপালে ত' কমেণ্ট কৰিব কমেণ্টত ধুনীয়াকৈ বুজাই দিয়া যাব আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি লাইক কৰিব আৰু লগতে শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব আৰু যদি আপোনালোকে কিবা বুজি নাপায় মই আকৌ এবাৰ কৈছোঁ আপোনালোকে সুধিব পাৰে মই ধুনীয়াকৈ বুজাই দিম আৰু লগতে এনেকুৱা ধৰণৰ ভাল ভাল আকৌ বেলেগ ভিডিঅ' পাই থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব মই বাৰে বাৰে কৈছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিয়ক তেতিয়াহে আপোনালোকে এনেকুৱা ধৰণৰ এনেকুৱা লিংকৰ বিভিন্ন ধৰণৰ ভিডিঅ' আপোনালোকে পাই গৈ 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 থাকিব তো ধন্যবাদ আপোনালোক সকলোকে